Bahanta Utsav 2020 powered by Wildstone in association with SBI Cultural Affairs, Assam Tourism Development Corporation, Sai RNS Academy, Astrologer Hero Young, Lalan's Coaching Classes, Data Mission, Sai Vikas, Northeast Small Finance Bank, National Health Mission, Assam, Radio Partner 92.7 Big FM, Print Partner Nyomya Barta, Magazine Partner Aina Jibonor. Aji kitu moi apnalukor usorle okole ahanai. Mur logot ahise, mur sahajogi Bihua dujon. Acha pitida কি কবলে আছে কই লুয়া বিরতি কিন্তু নলবা দেই ঠিক আছে বাৰু বিরতিটো নলও কিন্তু তোমালোকে আজি জানানে আজি পৰা কি আৰম্ভ হ'ব না জানো নহয় কোট আছাও তোমালোক আজি পৰা আৰম্ভ হ'ব সুৰান্ত পৰ্যায় প্ৰতিযোগিতা সুৰান্ত পৰ্যায় ও তেলা দল কোট আছে নহয় আৰু আজি হ'ব ৰাতি বিহুৰ সুৰান্ত পৰ্যায় প্ৰতিযোগিতা আৰু সেই সুৰান্ত পৰ্যায়ৰ কাৰণে নিৰ্বাচিত হোৱা দুটা দল হৈছে জাজিপৰিয়া আৰু গামখাৰু বিহু দল তেওঁলোকে পৰিবেশন কৰিব ৰাতি বিহু সুৰান্ত পৰ্যায়ৰ কাৰণে গতিকে কোন হ'ব শ্ৰেষ্ঠতম দল সেই বিচাৰ কৰিবলৈ হলে আপোনালোকে পৰ্যবেক্ষণ কৰিব লাগিব পৰ্যায়ক্ৰমে গতিকে আৰু পলম নকৰো আৰম্ভ কৰো আজিৰ প্ৰতিযোগিতা কিন্তু ৰ'ব তাৰে আগতে ল'ব লাগিব এটি খন্তেক বাণিজ্যিক বিৰতি সোনকালে উভতি আহি আছে চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান সানসিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ডষ্টোন বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠান সানসিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ডষ্টোন আমাৰ দুজন বিহুৱা গলেই সাজু হ'ল চাগে বিহু চাবলৈ গতিকে আপোনালোকো সোনকালে সাজু হওক আৰম্ভ কৰিছোঁ ৰাতি বিহুৰ চূড়ান্ত পৰ্যায়ৰ প্ৰতিযোগিতা প্ৰথমতে পৰিৱেশন কৰিব জাজিপৰিয়া বিহু দলে আহকচোন উপভোগ কৰোঁ তেওঁলোকৰ পৰিৱেশন সানসিল্ক ব্লেক শাইন আমলখি পালছৰ সৈতে যাতে গৰমেই হওক বা ঘাম ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শাইন চুলি সম্ভালি শাইনো কৰি আগে নাচনি নাখাই নুখুৱাইছিলা অ মোৰে লাহৰি কলা জহা চাউলৰ কলা জহা চাউলৰ ভাত এতিয়া তোমাৰে কোনেনো মন ভাত
জীবন হয় তোলা পাত উৰি উৰি যাবলৈ উৰি উৰি যাবলৈ যৌৱন হয় চিকাৰু চন্দুকতে থবলৈ সময় নাপাওঁ যাবলৈ তোমাকে লগ পাবলৈ তোমাকে লগ পাবলৈ মনৰে ঐ কথা দি তোমাক খুলি ক'বলৈ নিচে হকে বজাব না জানো হই ওই কানে দি মারি যাও দে মোহর কিং হই আকুরা মোহর কিং হই বাকুরা মোহর কিং হই বাকুরা মোহর কিং হই ভাঙিলে জুজন ওই মোহ গুয়া লই পয়ে লক জুকাই তই ওই নলবি জুকাই তই ওই নলবি নাকটি ওই সিঙিব নাকটি ওই সিঙিব কুব মুখলৈ নুচুৱা তোমাৰহে ঐ মানটো ভেমেতি লাহু ডাঙৈ ঘূৰি ঘূৰি বাহু ডাঙৈ বাহুতলে সৰকি যাওঁ এটি জেলেপি মিঠাই তোৰে লগত শুকাই খিনাই আধা পোৰা বেঙেনা আধা পোৰা বেঙেনা হলো সজিলে হয় তোকে মোকে সজিলে হয় কে লয়নো তই জাত কুল পাঁচটি বিষৰি বাটতে পালে লৈ যাম ধৰি দিশ দলং পাৰ হয় দেৱী দলত সেৱালৈ শিৱসাগৰৰ শিৱ দলত ক্ষীৰতে সেন্দুৰ পিন্ধামগৈ ক্ষীৰতে সেন্দুৰ পিন্ধামগৈ তোক হে হয়নে হে ৰণাচনী কৰ্ণৰে কাহিনী শুনিছ তই কি জানি হাৰিও কৰ্ণ জিকি গ'ল মৰিও কৰ্ণ অমৰ হ'ল মহাভাৰতৰ মহানায়ক ইতঃপূত কৰ্ণ হ'ল ইতঃপূত কৰ্ণ হ'ল তথা ধৰ্ম তথা জয় ভগৱান
ভগৱানে সহায় হয় ভগৱানে সহায় হয় নৈ আমাৰে অখি নৈ আমাৰে অ জাতিও আমাৰে অ পালে বাৰু নিশ্চয় আপোনালোকৰ ভাল লাগিল গতিকে তেওঁলোকক ভোট দিব হলে আপোনালোকে এছ এম এছ কৰক জাজি পৰিয়া স্পেচ আৰ পি 2908533300 লৈ পলম নকৰিব কাৰণ এই ভোটিং লাইন খোলা আছে একমাত্ৰ আপোনালোকৰ কাৰণে এতিয়াৰ পৰা কাইলৈ দিনৰ 12 বজালৈকেহে গতিকে সোনকালে ভোট কৰক এইবাৰ পৰিৱেশন কৰিব দ্বিতীয়টি দলে তেওঁলোক হৈছে গামখাৰু বিহু দল আহকচোন পলম নকৰি তেওঁলোকৰ পৰিৱেশন উপভোগ কৰোঁ Sunsilk Black Shine আমলখি পলছৰ সৈতে যাতে গৰমেই হওক বা ঘাম ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শ্বাইন চুলি সম্ভালি শ্বাইনো কৰি আর ঘরের বুহা গরু এটা ওই মূর শুনু শুনজন তার ঘরের বুহা গরু এটা
ওই আনি সুঞ্জনী সভাহলৈ নুজুৰে ওই ভাতে সুঞ্জনী তোমাৰ ঘৰত পাতুংগৈ তোমাৰ ঘৰত পাতুংগৈ হাল পৰিৱেশন চাই নিশ্চয় ভাল পালে। গতিকে তেওঁলোককো ভোট কৰিবলৈ হ'লে আপোনালোকে এছ এম এছ কৰক গাম খাৰু স্পেচ আৰ বি টু 9085333000লৈ। পলম নকৰিব, সোনকালে ভোট কৰক, কাৰণ আপোনালোকৰ প্ৰত্যেকটা ভোট আমাৰ কাৰণে আৰু আপোনালোকৰ প্ৰিয় প্ৰতিযোগীৰ কাৰণে খুবেই মূল্যৱান। লৈছোঁ এটি খন্তেক বাণিজ্যিক বিৰতি, সোনকালে উভতি আহি আছো। চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ড ষ্টোন। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ড ষ্টোন। এইবাৰ আকৌ পৰিৱেশন কৰিব জাজিপৰীয়া বিহু দলে। আহকচোন তেওঁলোকৰ পৰিৱেশন উপভোগ কৰোঁ। চানচিল্ক ব্লেক শ্বাইন আমলখি পলছৰ সৈতে যাতে গৰমেই হওক বা ঘাম, ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শ্বাইন। চুলি চম্ভালি শ্বাইনো কৰি সোমালো গৈ কোম্পানীৰ কামত
অকলে লগ নাই সারথি ঐ লগ নাই সারথি ঐ ঈশ্বরকে করিলো সাকি হে যদিহে ঐ ডাঙৰ মাই অহিতে চিন্তিছোঁ ঐ অহিতে চিন্তিছোঁ ঐ ঈশ্বৰে মোক নথব ৰাখি জুই লাগিলে অ কুতুলা উৰিলে ঐ অ দৰিকে আছিলে ঐ চাই অ ভদকলি চৰায়ে কেনেকুৱা পালে বাৰু তেওঁলোকৰ পৰিৱেশন চাই? নিশ্চয় ভাল পালে। গতিকে তেওঁলোককো ভোট কৰিবলৈ হ'লে আপোনালোকে এছ এম এছ কৰক জাজিপৰীয়া স্পেচ আৰ বি টু 9085333000 পলম নকৰিব, সোনকালে ভোট কৰক, কাৰণ আপোনালোকৰ প্ৰত্যেকটা ভোট আমাৰ কাৰণে আৰু আপোনালোকৰ প্ৰিয় প্ৰতিযোগীৰ কাৰণে খুবেই মূল্যৱান। এইবাৰ পৰিৱেশন কৰিব গামখাৰু বিহু দলে। গতিকে আহক পলম নকৰি উপভোগ কৰোঁ তেওঁলোকৰ পৰিৱেশন। চানচিল্ক ব্লেক শ্বাইন আমলখি পলছৰ সৈতে যাতে গৰমেই হওক বা ঘাম, ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শ্বাইন। চুলি সম্ভালি শ্বাইনো কৰি
বাৰু তেওঁলোকৰ পৰিবেক্ষণ চাই নিশ্চয় ভাল পালে গতিকে তেওঁলোকক ভোট কৰিবলৈ হলে আপোনালোকে এছএমএছ কৰক গাম খাৰু স্পেস আৰবি টু 9085333000 লৈ পলম নকৰিব সোনকালে ভোট কৰক খালি এটা কথা মনত ৰাখিব ভোটিং যাতে আপোনালোকে সময়মতে কৰে সময়তকৈ আগত বা পাছত যাতে নকৰে আকৌ সময় হৈছে এটি খন্তেক বাণিজ্যিক বিৰতি লোৱা সোনকালে উভতি আহি আছো মন বেয়া নকৰিব চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰ বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ডষ্টোন ৰং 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 বসন্ত উৎসৱ বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ডষ্টোন এইবাৰ পৰিৱেশন কৰিব জাজিপৰীয়া বিহু দলে অন্তিমটো পৰ্যায় গতিকে আহক উপভোগ কৰোঁ তেওঁলোকৰ পৰিৱেশন চানচিল্ক ব্লেক শ্বাইন আনলকি পালছৰ সৈতে যাতে গৰমেই হওক বা ঘাম ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শ্বাইন চুলি সম্ভালি শ্বাইনো কৰি মোহৰ নাকি ঘূৰালে গাম দিচাং মুখত জাহাজ ৰখাম চাৰিআলিত চাহৰ দোকান বাটত পালে তোমাক জোকাম হে নকবানে নকবানে নুসুবাগে নুসুবাগে ৰাতি বিহু গাবলৈ ৰাতি বিহু গাবলৈ যা লাগিলে মৰিম পকানাদত পৰি আই দেউল চিপচি বাঘলৈকো নকৰ ভয়ে আই দেউল চিপচি চাহাবকো নকৰ ভয়ে আই দেউল চিপচি ৰিহা ললি কেচ বাচি দৰাও থৈছা মনে বাচি আকৌ তোমাৰ বিহুলৈ আকৌ তোমাৰ বিহুলৈ মন চিৰি কৃষ্ণ আছ
নাচিলে অজুনর সখিয়ে কহয় অজুনর সখিয়ে কহয় খুব ডাঙর আসিলে ভনী হে হাই হাই তেও সুহুন অজুহুনে শুভ ডাকে হরিলে হয় শুভ ডাকে হরিলে হয় সমধনু করিলে কিয়ে রাজা দুযোধন শকুনি ঐ দুঃসাহত পাশা খেলি ধর্মরাজ বনলৈ যায় রাধা সারলি ঐ মথুরালৈ নাযাবি ঐ বলু ভদ্র গোসাঁই ঐ ঘিলা নোখেল পাতিছে ঐ ঘিলা চোরত পড়বি ঘিলা চোরত পড়বি তয়ে তনা বহিবলৈ নিদিলি ধরা হীরা চাউলকে করিলি চিরা ডালিম বুকুর ফালি চিটিকা পাতিম যদি যতেই মর ততেই দিম যতেই মর ততেই দিম হায় মরিশালি রখিয়া মরিশালি রখিয়া হম মরিশালি রখিয়া মরিশালি রখিয়া হম ঐ নয়ও আমারে অখি নয়ও আমারে ও জাতিও আমার আঙুঠি হেরালে অ চিন্তা নকরি বাওই ও সোনারি ঘরতে পালে বাৰু তেওঁলোকৰ পৰিৱেশন চাই নিশ্চয় ভাল লাগিল। গতিকে তেখেতলোকক ভোট কৰিবলৈ হ'লে আপোনালোকে এছ এম এছ কৰক জাজিপৰীয়া স্পেচ আৰ বি টু 9085333000লৈ পলম নকৰিব, সোনকালে ভোট কৰক। আকৌ সময় হৈছে এটি কণ্টেক্ট বাণিজ্যিক বিৰতি দুৱাৰ। মন বেয়া নকৰিব, সোনকালে আহি আছো। চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ড ষ্টোন। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো আপোনালোকৰ প্ৰিয় অনুষ্ঠান চানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ড ষ্টোন। এইবাৰ পৰিৱেশন কৰিব গামখাৰু বিহু দলে অন্তিমটো পৰ্যায়। গতিকে আহক উপভোগ কৰো তেওঁলোকৰ পৰিৱেশন। চানচিল্ক ব্লেক শাইন আমলখি পলছৰ সৈতে যাতে গৰমেই হওক বা ঘাম, ই দিয়ে আপোনাৰ চুলিক 24 ঘণ্টালৈকে শাইন। চুলি সম্ভালি শাইনো কৰি Thank you.
গাড়ি ভটিয়াই গল, ও রেল গাড়ি ভটিয়াই গল, ও তোমাকা নিবুলি ও বড় এঘর হাজিলু, ও গরু বন্ধা হলে ও পলাই গলে কই পিতাই ওই কান্দিব মরিব পালে তেওঁলোকৰ পৰিৱেশন চাই নিশ্চয় ভাল পালে। গতিকে তেওঁলোকক ভোট কৰিবলৈ হ'লে আপোনালোকে এছ এম এছ কৰিব লাগিব গামখাৰু স্পেচ আৰ বি টু 9085333000লৈ। পলম নকৰিব, সোনকালে ভোট কৰক। কোন হ'ব বাৰু শ্ৰেষ্ঠৰ পৰা শ্ৰেষ্ঠতম? হৈ গ'ল, বিচাৰ তোমালোকৰ দায়িত্ব নহয় দেই, বিচাৰ হ'ল আমাৰ দৰ্শকৰ দায়িত্ব। গতিকে সোনকালে ভোট কৰক। ভোটিং লাইনছ খোলা আছে এতিয়াৰ পৰা কাইলৈ দিনৰ 12 বজালৈকেহে। আকৌ সময় হ'ল বিদায় লোৱাৰ। কাইলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই নন্দিনী কাশ্যপে আজি লৈছোঁ আপোনালোকৰ ওচৰৰ পৰা বিদায়। চাই থাকিব আপোনালোকৰ প্ৰিয় অনুষ্ঠান ছানচিল্ক ৰং বসন্ত উৎসৱ 2020 পাৱাৰ্ড বাই ৱাইল্ড ষ্টোন ইন এছ'চিয়েশ্যন উইথ SBI কালচাৰেল এফেয়াৰ্ছ, আছাম টুৰিজম ডেভেলপমেণ্ট কৰ্পৰেশ্যন, চাই আৰএনএছ একাডেমি, এষ্ট্ৰলজি কিউৰো য়াং, লালনছ কোচিং ক্লাছেছ, ডাটা মিছন, চাই বিকাশ, নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক, নেশ্যনেল হেল্থ মিছন আছাম, ৰেডিঅ' পাৰ্টনাৰ 92.7 বিগ FM, প্ৰিণ্ট পাৰ্টনাৰ নিয়মীয়া বাৰ্তা, মেগাজিন পাৰ্টনাৰ আইনা জীৱনৰ। খোপাতে কপৌ ফুল গুজি লোৱা, হাততে জেতুকা বুলাই লোৱা,